তুমি যিমান মৰম কৰিবা বাইকখনো তোমাক সিমানে মৰম কৰিব সেইটোৱে কথা এম্বুলেঞ্চ নহয় মই আমি কিবা এটা ভুল কৰিলে ফাইনটো কাটেই নিশ্চয় তেওঁলোকে কিবা কৰিলে তেনেকুৱা ফাইন কটা হয়নে আজি এটা ভাল খবৰ আছে বেয়া খবৰ আছে তো ইয়াতে ডেটো লিখা নাথাকে তো এইটো এটা টিকেট মানে এদিনৰ কাৰণে 30+ আৰ্টিষ্ট আহিব So hey guys, welcome back to my YouTube channel KMV Vlogs and this is Krishna. So first of all মানে মোৰ একদিন প্ৰায় 3-4 দিনেই হ'ল মানে ভিডিঅ' দিয়া নাই মানে কি হ'ল বেলেগ একো নাই অকণমান ঘৰুৱা কাম ইটো সিটো আৰু বাকী যেটো 7 days 7 ভিডিঅ'ছ চেলেঞ্জ লৈছিলোঁ ইনে চাব গ'লে চেলেঞ্জটো লোৱা আগৰ পৰা চাব গ'লেতো প্ৰায় 10টামান ভিডিঅ' হৈ গৈছে কিন্তু তেনেকৈ কথাটোতো ধৰিব নোৱাৰি ন যেটো 7 days 7 ভিডিঅ'ছ চেলেঞ্জ লৈছিলোঁ সেইটো পূৰা হৈ গ'ল বাকী এতিয়া ভাবিছোঁ 30 days 30 ভিডিঅ'ছ চেলেঞ্জ এটা লওঁ বুলি তো 30 days আগত মোক কৈছিলে নিজাম দাই কৈছে যে এটা 10 days চেলেঞ্জ লোৱা আৰু ডেইলি কণ্টেণ্ট বেলেগ বেলেগ আহি থাকিব আৰু বেলেগ নেপালেও ডেইলি অবজাৰভেশ্যন টাইপৰ কণ্টেণ্ট নিশ্চয় দিম অলপ দিন আগত জুলাই মাহৰ লাষ্টত ইণ্ডাকশ্যন ষ্ট'ভ এটা লৈছিলোঁ মানে ইণ্ডাকশ্যন ষ্ট'ভ এখন চ' ষ্ট'ভখন মানে কি হ'ল লগাই থওঁতেই জ্বলি গ'ল নিজেই মানে বৰ্ডখন তল চাইডে জ্বলি মানে ধোঁৱা ওলাই গ'লগৈ গলি গ'ল মানে ফুটি গ'ল তো মোক ফটো এখন দেখাই দিছে চাই লৈ এইটো অৱস্থা হৈ আছে বৰ্তমান চ' মই কি কৰিলোঁ যে ৱাৰেণ্টি ক্লেইম কৰিলোঁ তো বিশালৰ কাষ্টমাৰকে ফোন কৰি মই কি কয় কমপ্লেইন দিলোঁ বাকী তেওঁলোকে ৰেছপণ্ডটো ঠিকে পাইছোঁ এতিয়ালৈকে মই ভালেই পাইছোঁ তেওঁলোকে ৰিপ্লেচমেণ্ট হ'ব বুলি ক'লে ত' যিটো এতিয়া ৰিপ্লেচ কৰিবৰ কাৰণে গৈ আছোঁ মোৰ বেগতে আছে পিঠিত লৈ আছোঁ বেগতে আছে আগত যিটো বেয়া হোৱাটো মানে ইণ্ডাকশ্যন চ' এতিয়া প্ৰথমতে যামগৈ বিশালত গৈ পিনি ফাৰ্ষ্টত এখন ৰিপ্লেচটো কৰি লওঁ চাই যোৱা আৰু আজিও ডেইলি অবজাৰভেশ্যন টাইপত হ'ব গৈ আছে ভিডিঅ'টো আৰু যদি কিবা তেনেকুৱা ব্লগটোৰ ভিতৰত মানে ৰেকৰ্ড হৈ থাকোঁতে কিবা যদি তেনেকুৱা ঘটনা চটনা পাওঁ বা ঘটে তো নিশ্চয় থাম্বনেইলতো দেখিলাই চাগে তো চাই যোৱা আৰু এনেকৈ যে অলপ ফালি মেলি চলোৱা হয় ন তো সেইখিনি যাতে মোকে দেখি কোনেও মানে মোকে বুলিয়ে নহয় এনেকৈ ইউটিউবত দেখি কোনেও যাতে ট্ৰাই নকৰা চ' মানে কথাটো কি হয় আমি এইবোৰ ৰাস্তা সদায় চলাই থকা হয় এইকেইটা ৰাস্তাত তথাপিও কেতিয়াতো কি হৈ যায়তো ক'ব নোৱাৰি কিন্তু তথাপিও এটা সৰু সুৰাকৈ হ'লেও এক্সপিৰিয়েঞ্চ অলপ হৈ গৈছে চ' সেইকাৰণে মানে এইবোৰ ৰাস্তাত মানে ইমান আমাৰ টেনশ্যন নাই বাকী ৰিস্কটো নিজৰ সদায় এনেই ৰিস্ক ল'ব দৰকাৰ নাই আৰু অথনি মই পংকজৰ ভিডিঅ' এটা চাইছিলোঁ সি বৰ ধুনীয়া কথা কেইটামান কৈছে তাতো এই একেকেইটা কথাই কৈছে সিও আৰু মানে মেচিনৰ লগত সদায় কাহানিও খেল কৰিব নালাগে মেচিনৰ লগত কাৰণ এইটো এটা হৈছে মেচিন গম নাপায় তুমি কেনেকুৱা কি কথা সেইবুলি এইটো কোৱা নাই যে বাইকখনত নিজৰ মৰম নকৰিবা কিবা নকৰিবা তুমি যিমান মৰম কৰিবা বাইকখনো তোমাক সিমানে মৰম কৰিব সেইটোৱে কথা খালি সেইবুলিয়ে হ'ল বুলিয়ে তুমি আৰু এক্সেলটো পকাই দিলে আগত কিবা এটা ওলাই দিলে বাইকখন ৰৈ নিদিয়ে চ' তেনেকুৱা ধৰণৰ কথাটো মানে মেচিনৰ লগত কাহানিও খেলা কৰিব নালাগে চ' বাকী চাই যোৱা এনেকৈ গাই মানে চুবাই নাযাওঁ দেৱী কলেজ আৰু ইয়াতে ক'ৰবাত এক্সপ' হৈ আছে ইয়াত চ' এক্সপ' এদিন দেখাম আহিম ইয়াতো নিশ্চয় যোৰহাটত কেনেকৈ কি পাতিছে তাকে দেখাব চেষ্টা কৰিম অলপ বাকী এখন কি নহয় এম্বুলেঞ্চ নে এম্বুলেঞ্চ নহয় মই এম্বুলেঞ্চ বুলি ভাবিছিলোঁ কোনোবা আহিছে সম্ভৱ বা বাইকেও এস্কৰ্ট কৰি গৈছে ইয়াত এটা কথা মোৰ মনত প্ৰশ্ন এটা আহিছে যে আমি কিবা কাৰণত ধৰি লৈছোঁ আমি কাজিৰঙা সেইখিনিতে কিবা কাৰণত আমি স্পীডত গ'লে বা মানে 40 স্পীড লিমিটটো তাত ক্ৰছ কৰিলে আমাৰতো ফাইন লাগে এওঁলোক ধৰি লওক তেনেকৈ যাব হ'লেতো ফাইন লাগিব জানো মোৰ সেইটো মানে বৰ বেলেগ ধৰণৰ প্ৰশ্ন এটা আহিছে আমি কিবা এটা ভুল কৰিলে ফাইনটো কাটেই নিশ্চয় তেওঁলোকে কিবা কৰিলে তেনেকুৱা ফাইন কটা হয়নে মোৰ হিচাপ মতে কিন্তু
আশা নাই ফাইন যে হয় তেনেকৈ। কিন্তু এটা কথা ক'ব লাগিব যে হেলমেটৰ পৰা ধৰে হয়, মই নহয় বুলি নকওঁ, এইটো একচুৱেলি হেলমেটটো নিজৰ চেফটিৰ কাৰণে, যিটো ময়ো মানা নকৰোঁ, লওক সেইটো কোনোবাই ভুল কৰিলে। কিন্তু তেওঁলোকে আজিলৈকে মই যোৰহাটত কিন্তু দেখা নাই কোনোবা মানে হেলমেট নিপিন্ধাকৈ তেনেকৈ পুলিচ, মই বৰ্তমানলৈকে দেখা নাই। যেতিয়াৰ পৰা এই ডবল হেলমেটৰ ৰুলটো আহিছে তেতিয়াৰ পৰা মানে দেখা নাই মই। আৰু দেখিলেতো তোমালোকেতো নিশ্চয় দেখিবলৈ পাবা, ইউটিউবত নহ'লেও ইনষ্টাগ্ৰামততো পাবাই, আৰু লগতে টুইটাৰতো পাবা। ফাইনেলি পাৰ্কিং পালোঁ এইখিনিত। চ' মোক কিনিবলগীয়াতো একো নাই, কিন্তু এক্সচেঞ্জ কৰি লওঁগৈ এইটো ৰিপ্লেচটো ফাৰ্ষ্টত গৈ। আজি মানে কি হৈছে, যেনিয়ে গৈছোঁ তেনিয়ে কান্দেই, অকল তেনিয়ে মানে কি ক'ম। নেক্সট টাইম কাহা নিওঁ দেই, এই বস্তু বিশেষকৈ বিশালত তেনে বস্তু ল'ব নাপায় দেই। নেক্সট টাইম কাহানিও নলওঁ আৰু মই পস্তাইছোঁ এতিয়া। তোমালোকে নল'বা, নহ'লে একে মোৰ নিচিনা অৱস্থা হ'ব। এতিয়া মই যেনেকৈ ঘূৰি ফুৰিবলগীয়া হৈছে এনেই অদৰকাৰীকৈ, আৰু ঘূৰি ফুৰিবলগীয়াটো ডাঙৰ কথা নহয়, ঠিক আছে আহি যাম, কিন্তু মানে আকৌ যদি বস্তুটো ল'ম আকৌ বেয়া হ'ব। এইবোৰ কৈ থকাতকৈ নোলোৱাই ভাল, একদম বেষ্ট আইডিয়া। দৰকাৰ নাই তেনেও বস্তু নল'বা, 2 টকা বেছি দি প্ৰেষ্টিজ বা উষা তেনেকুৱা লোৱা বেষ্ট। মানে এতিয়া কথাটো কেনেকুৱা হৈছে, আজি এটা ভাল খবৰ আছে, বেয়া খবৰ আছে। তো বেয়াটো তোমালোকৰ কাৰণে নহয়, ভালটো কিন্তু তোমালোকৰ কাৰণে খবৰটো। তো ভিডিঅ'টো চাই যোৱা আৰু আজি পিছলৈ দেখিবা। মই কৈছিলোঁ যে এটা ভাল খবৰো আছে, সেই ভাল খবৰটোৰ কাৰণে গৈ আছোঁ বৰ্তমান নিজামদাৰ ওচৰত। নিজামদাৰ ওচৰত মানে গৈ লওঁ, গৈ পিনি বাকী গোটেই ডিটেইলছখিনি কৈ আছোঁ। থাম্বনেইলটো দেখি অলপ চলপটো চাগে গম পাইছে, তথাপিও A few moments later. ভাল খবৰটোৰ কথা কৈ আছিলোঁ, ভাল খবৰটো দেখুৱাই দিয়া কি হয়। ভাল খবৰটো এইটো। ত' বৰ্তমান পাঁচকেইটা কথা আমাৰ দাদাকেইজনে বুজাই দিব, অকণমান কৈ দিয়া কি হ'ব। এইটো একো নাই, মোৰ ওচৰত আছে বৰ্তমান এখন বহি মই আনি থৈছোঁ, মোৰ চিনাকি হয় যোনজনে কৰি আছে। তো মোৰ ওচৰত আছে ছিংগল ডে পাছ। একচুৱেলি ইয়াত পাছ তোমাৰ 2টা টাইপৰে আছে, এটা ছিংগল ডে আৰু এটা ট্ৰিপল ডে। তো ট্ৰিপল ডেটো চাগে খুব সম্ভৱ আমাৰ যিমানখিনি লগৰ আছে, লগৰখিনিয়ে বৰ এটা প্ৰিফাৰো কৰা নাই। তো মানে যিমানক মই সুধিছোঁ ইমান প্ৰিফাৰ কৰা নাই 3 দিনৰ পাছ ল'বলৈ। তো সেইকাৰণে ছিংগল ডে পাছ মই অলপ আনি থৈছোঁ। তো কাৰোবাক যদি পাছ লাগে তেতিয়াহ'লে মোৰ ওচৰত এভেইলেবল আছে, পাব। আৰু ছিংগল ডেটো মানে এইটো ডেটো ইয়াত লিখা নাথাকে, পাছটো এনেকৈ থাকে। তো ইয়াতে ডেটো লিখা নাথাকে। তো এইটো এটা টিকেট মানে এদিনৰ কাৰণে। তো পাৰ পাৰ্চন মানে 1000 হয়, মানে ফৰ 1 ডে। আৰু সেইটো তোমাৰ ডে নম্বৰ 1, 2, 3 3 দিন যিহেতু হ'ব 25, 26, 27 যোনদিনাখনে যায়, তো যোনদিনাখনে যায় যাব পাৰিব, যিকোনো এদিন যাব পাৰিব পাছটো লৈ পেলাই। তো সেইমতে ইয়াত তেওঁলোকে মানে নম্বৰ ডে 1, ডে 2, ডে 3 তেনেকৈ ভৰাই পেলাই যাব পাৰিব। আৰু বাকী সেয়াই পাছ এভেইলেবল আছে ইয়াতে। আমাৰ প্ৰগতি মটৰ্ছৰ অপজিটত মোৰ দোকান ফাৰ্মাচী আছে, মায়া মেডিকেল। মায়া মেডিকেলত এভেইলেবল আছে, তো তাতে পাব। আৰু তোমাৰ চেনেলৰ থ্ৰুৰ পৰা যদি কোনোবা ছাবস্ক্ৰাইবাৰ আহে ল'বলৈ, তেতিয়াহ'লে অভিয়াছলি আমি কিবা এটা ডিছকাউণ্ট দিবলৈ চেষ্টা কৰিম। চ' সেইটোৱে কথা, ইয়াত আহিলে মোৰ নামলৈ নিশ্চয় কিবা নহয় কিবা ডিছকাউণ্ট পাই যাবা। তো পাছটো এইটো প্ৰগতি মটৰ্ছ, ইয়াত চিনি পায়ে চবেই, এয়া কাজপা লগতে লাগি আছে, এয়া মায়া মেডিকেল। তো ইয়াত আহিলে পাছ পাই যাবা, দাদাৰ লগত কথা পাতিবা, নিজামদাৰ লগত পাতিবা, পাই যাবা। মাজুলী ফেষ্টিভেলৰ কাৰণে এইকেইটা মানে কথা কোৱা হৈছিলে, বৰ্তমান পাছটো দেখুওৱা হ'ল। বাকী এতিয়া তাত 30+ আৰ্টিষ্ট আহিব। চ' অকণমান কৈ দিয়া কোন কোন মানে অলপ কি কয় নাম থকা আৰ্টিষ্ট আহিব তেনেকুৱা। নাম থকা আৰ্টিষ্টৰ ভিতৰত মেইন মানে শ্ব'টোৰ মানে ফেষ্টিভেলটোৰ এট্ৰেকশ্যন হৈ গ'ল লাকি আলি আহি আছে, তাৰপাছত সলমান ইলাহী আহি আছে, তাৰপিছত আমাৰ নীলোৎপল আহি আছে, নীলোৎপল বৰা, তাৰপিছত বিশ্বজিৎ শইকীয়া, তাৰপিছত আৰু ভাল ভাল বহুত বেণ্ড আছে, লোকেল বেণ্ড কিছুমান আহি আছে, নৰ্থ ইষ্টৰ বহুত বেণ্ড আহি আছে। টোটেল 30+ আৰ্টিষ্ট আহিব। আৰু এইটো 2018ত তেওঁলোকে কৰিলে ফাৰ্ষ্ট, 2018ৰ পৰা হৈছে। 2018ত পাতিলে, 2019ত পাতিলে, তাৰপিছত 22 ক'ভিডৰ কাৰণে পাতিব নোৱাৰিলে, আকৌ এতিয়া 22ত পাতিব গৈ আছে। 20 আৰু 22ত পাতিব, 21ত পাতিব নোৱাৰিলে, 22ত এতিয়া আকৌ পাতিব গৈ আছে। তো হোপফুলি এইবাৰ ভালেই হ'ব বুলি ভাবিছোঁ। সেইকাৰণে আমি চব গৈ আছোঁ, চব আহক, আপোনালোকো আহক, আমি চব যাম। অ'কে, চবকে লগ পাম, আমিও নিশ্চয় যাম। আমাৰ নিজামদাই মই যাম, বাকী নিজামদাই এইখিনিতে আছে আমাৰ এয়া।
তাকে নিজাম দাই মই যাম আৰু বাকী দাদা যাব ন? অ'কে দাদাহঁতো যাম তো সকলোকে লগ পোৱা আশা কৰিছোঁ তাত বাকী ইয়াত ডিটেইলছখিনি আৰু ডিটেইলছ যদি বিচাৰে তেনেকৈ ক'ত পোৱা যাব তেওঁলোকৰ ইনষ্টা পেজ আছে একচুৱেলি ইনষ্টাগ্ৰামত তেওঁলোকৰ মাজুলী মিউজিক ফেষ্টিভেল বুলি ইণ্ডিয়া বুলি হেৰি পেজ আছে প্লাছ ফেচবুকতো আছে তো তাত চালেই তেওঁলোকৰ গোটেই ডিটেইল পোৱা যাব অ'কে বাকী মই নিজাম দাৰ তলত লিংক থাকিবই কাজপা তাত হৈ তোমালোকে সুধি ল'ব পাৰিবা ডিটেইলছখিনি কেনেকৈ কি কথা আৰু মোৰ নামলৈ আহিলে নিশ্চয় ডিছকাউণ্ট পাই যাবা ইয়াত চ' বৰ্তমান নিজাম দা ইয়াৰ পৰা ওলাই দিলোঁ শ্বপৰ পৰা আৰু এতিয়া মানে খবৰটো তোমালোকে অলৰেডি পালে ভাল খবৰটো কি আছিলে কি কথা চ' একেবাৰে তাত মাজুলী মিউজিক ফেষ্টিভেলত গৈ আছোঁ আৰু তাৰ আগত মই 7 তাৰিখে গৈ আছোঁ মাজুলী চ' মাজুলীত সকলোকে লগ পাম বুলি আশা কৰিছোঁ আৰু যোন আছা মাজুলী তলত কমেণ্ট কৰি জনোৱা আৰু চাওঁ কেনেকৈ কি হয় কথাবোৰ চ' তেতিয়াহ'লে আজি এইকেইটা ইনফৰ্মেশ্যনকেইটা দিলোঁ আৰু বাকী ভিডিঅ'টো দীঘল কৰি নাথাকোঁ চ' এতিয়ালৈকে যদি তোমালোকে ভিডিঅ'টো চাই দিওঁ অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিবা চ' আকৌ এটা নতুন ভিডিঅ' লগ পাই আছোঁ তেতিয়ালৈকে পিছ আউট জয় আই অসম